দ্বিতীয় বারৰ বাবে বিজেপি পরাজিত হব নেকি যোৰহাটত যোৰহাটৰ সদস্যভৰ্তি অভিযানত বিজেপিৰ অংক জংক পংক নে সাংসদ গৌৰৱ গগৈয়ে উজনিত পুনৰ জুলুকা জুলুকে পানী খুৱাব বিজেপিক তিনি ছেপ্টেম্বৰৰ পৰা সমগ্ৰ দেশৰ লগতে ৰাজ্যত আৰম্ভ হৈছে বিজেপিৰ সদস্যভৰ্তি অভিযান বিজেপিৰ সদস্যভৰ্তি অভিযানত যোৰহাট লোকসভা সমষ্টিৰ সদস্যভৰ্তিৰ সংখ্যা 15 জনক তথ্য অনুসৰি এই পৰ্যন্ত অসমৰ শীৰ্ষ 5 সমষ্টি হৈছে জাগিৰোদ নলবাৰী জালুকবাৰী লক্ষীপুৰ আৰু তিংখং আৰু তালিকাৰ একেবাৰে শেষত আছে চেঙা সৃজনগাম পাকা বেদবাৰী বীৰসিং জাৰুৱা আৰু মন্দিয়া তথ্য অনুসৰি তালিকাৰ 37 নম্বৰ স্থানত যোগেন মোহনৰ সমষ্টি মামৰা সমষ্টি মামৰাত 29,288গৰাকী সদস্য ভৰ্তি 29,021গৰাকী সদস্যৰে 37 নম্বৰত আছে ডিমৌ 28,232গৰাকী সদস্যৰে তালিকাৰ 40 নম্বৰত মাজুলী একেদৰে 22,876 সদস্যৰে তালিকাৰ 66 নম্বৰত আছে সোণাৰী সঘনাই লম্ফজম্প কৰি বিতৰ্কিত মন্তব্য কৰা ৰূপজ্যোতি কুৰ্মী মৰিয়নী সমষ্টিত 68 নম্বৰত 14,699গৰাকী সদস্যৰে যোৰহাট আছে তালিকাৰ 95 নম্বৰত 9,954গৰাকী সদস্যৰে তিয়কৰ অৱস্থান 109 নম্বৰত ইয়াৰ বিপৰীতে বিৰোধী বিধায়ক থকা নাজিৰা তিতাবৰ শিৱসাগৰ এই 3 সমষ্টিৰ ভিতৰত উৎসাহজনক স্থানত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ সমষ্টি নাজিৰা সমষ্টি নাজিৰা সমষ্টিত 24,181গৰাকী সদস্যৰ বিজেপিত নামভৰ্তি তালিকাৰ 110 নম্বৰ স্থানত তিতাবৰৰ ভাস্কৰ বৰুৱাৰ সমষ্টি আৰু 14,885 সদস্যৰে শিৱসাগৰ আছে যোৰহাট বিধানসভাৰ ওপৰত এয়াই হৈছে বিজেপিৰ সদস্যভৰ্তি অভিযানৰ তালিকা যোৰহাটৰ সদস্যভৰ্তিক লৈ ইতিমধ্যে ব্যাখ্যা আগবঢ়াইছে জ্যেষ্ঠ বিজেপি নেতা হিতেন্দ্ৰনাথ গোস্বামীয়ে অকণমান শ্ল' হৈছে একদম মানুহ আৰু এতিয়া মই অকণমান ৱাৰ্ণিং বেল এটা দিছোঁ চবকে যে নাই এইটো খুব কম হৈছে আমি উই শ্বুড বি ভেৰি এক্টিভ মইতো ভাবিছোঁ এতিয়া টাৰ্গেটেড ডেটৰ ভিতৰত অন্ততঃ আমি 30,000টো এচিভ কৰিবগৈ মই নোৱাৰিম মইতো মিছা কথা কৈ লাভ নাই কিন্তু আমি 20,000 প্লাছটো কৰি পেলাই 30,000 কৰাৰ কাৰণে আমি নিশ্চয় আনাডাৰ 15 ডেজমান আমি ল'ম আৰু সেইখিনি আমি কৰিম পিছে বিজেপিৰ এনে দলীয় সদস্য ভৰ্তিক লৈ বহি থকা নাই ৰাজ্যিক বিজেপি নেতাসকল ইতিমধ্যে দলটোৰ কেইবাগৰাকী জ্যেষ্ঠ নেতাই বিজেপিৰ সদস্যভৰ্তি সংখ্যা সন্মানজনক স্থানলৈ আনিবলৈ প্ৰদান কৰিছে দায়িত্ব পিছে দলৰ এনে কাম কাজৰ মাজত এতিয়া জনতাই সঁহাৰি দিয়ে নে নিদিয়ে সেয়া 25 ছেপ্টেম্বৰ স্পষ্ট হ'ব বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট দ্বিতীয়বাৰৰ বাবে বিজেপি পৰাজিত হ'ব নেকি যোৰহাটত যোৰহাটৰ সদস্যভৰ্তি অভিযানত বিজেপিৰ অংক জংক পংক নে সাংসদ গৌৰৱ গগৈয়ে উজনিত পুনৰ জুলুকা জুলুকে পানী খুৱাব বিজেপিক 3 ছেপ্টেম্বৰৰ পৰা সমগ্ৰ দেশৰ লগতে ৰাজ্যত আৰম্ভ হৈছে বিজেপিৰ সদস্যভৰ্তি অভিযান বিজেপিৰ সদস্যভৰ্তি অভিযানত যোৰহাট লোকসভা সমষ্টিৰ সদস্যভৰ্তিৰ সংখ্যা 15 জনক তথ্য অনুসৰি এই পৰ্যন্ত অসমৰ শীৰ্ষ 5 সমষ্টি হৈছে জাগিৰোদ নলবাৰী জালুকবাৰী লক্ষীপুৰ আৰু তিংখং আৰু তালিকাৰ একেবাৰে শেষত আছে চেঙা সৃজনগাম পাকা বেদবাৰী বীৰসিং জাৰুৱা আৰু মন্দিয়া তথ্য অনুসৰি তালিকাৰ 37 নম্বৰ স্থানত যোগেন মোহনৰ সমষ্টি মামৰা সমষ্টি মামৰাত 29,288গৰাকী সদস্য ভৰ্তি 29,021গৰাকী সদস্যৰে 37 নম্বৰত আছে ডিমৌ 28,232গৰাকী সদস্যৰে তালিকাৰ 40 নম্বৰত মাজুলী একেদৰে 22,876 সদস্যৰে তালিকাৰ 66 নম্বৰত আছে সোণাৰী সঘনাই লম্ফজম্প কৰি বিতৰ্কিত মন্তব্য কৰা ৰূপজ্যোতি কুৰ্মী মৰিয়নী সমষ্টিত 68 নম্বৰত 14,699গৰাকী সদস্যৰে যোৰহাট আছে তালিকাৰ 95 নম্বৰত 9,954গৰাকী সদস্যৰে তিয়কৰ অৱস্থান 109 নম্বৰত ইয়াৰ বিপৰীতে বিৰোধী বিধায়ক থকা নাজিৰা তিতাবৰ শিৱসাগৰ এই 3 সমষ্টিৰ ভিতৰত উৎসাহজনক স্থানত বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ সমষ্টি নাজিৰা সমষ্টি নাজিৰা সমষ্টিত 24,181গৰাকী সদস্যৰ বিজেপিত নামভৰ্তি তালিকাৰ 110 নম্বৰ স্থানত তিতাবৰৰ ভাস্কৰ বৰুৱাৰ সমষ্টি আৰু 14,885 সদস্যৰে শিৱসাগৰ আছে যোৰহাট বিধানসভাৰ ওপৰত এয়াই হৈছে বিজেপিৰ সদস্যভৰ্তি অভিযানৰ তালিকা যোৰহাটৰ সদস্যভৰ্তিক লৈ ইতিমধ্যে ব্যাখ্যা আগবঢ়াইছে জ্যেষ্ঠ বিজেপি নেতা হিতেন্দ্ৰনাথ গোস্বামীয়ে অকণমান শ্ল' হৈছে একদম মানুহ
আৰু এতিয়া মই অকণমান ৱাৰ্ণিং বেল এটা দিছোঁ চবকে যে নাই এইটো খুব কম হৈছে, আমি উই শ্বুড বি ভেৰি এক্টিভ। মইতো ভাবিছোঁ এতিয়া টাৰ্গেটেড ডেটৰ ভিতৰত অন্ততঃ আমি 30,000 এচিভ কৰিবগৈ মই নোৱাৰিম, মইতো মিছা কথা কৈ লাভ নাই, কিন্তু আমি 20,000 প্লাছটো কৰি পেলাই 30,000 কৰাৰ কাৰণে আমি নিশ্চয় আনাডাৰ 15 days আমি ল'ম আৰু সেইখিনি আমি কৰিম। পিছে বিজেপিৰ এনে দলীয় সদস্য ভৰ্তিক লৈ বহি থকা নাই ৰাজ্যিক বিজেপি নেতাসকল। ইতিমধ্যে দলটোৰ কেইবাগৰাকী জ্যেষ্ঠ নেতাই বিজেপিৰ সদস্য ভৰ্তিৰ সংখ্যা সন্মানজনক স্থানলৈ আনিবলৈ প্ৰদান কৰিছে দায়িত্ব। পিছে দলৰ এনে কাম কাজৰ মাজত এতিয়া জনতাই সঁহাৰি দিয়ে নে নিদিয়ে সেয়া 25 ছেপ্টেম্বৰ স্পষ্ট হ'ব। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।